নমস্কার প্রিয় শিক্ষক সকল আর অঙ্গনবাদী কর্মী সকল, মই ডক্টর অরুণিমা বৰা, এসিস্টেন্ট প্রফেসর ডিসিপ্লিন অফ এডুকেশন কে কে হ্যান্ডিক স্টেট ওপেন ইউনিভার্সিটি। মই আকো আপনার লগত আলোচনার নতুন বিষয়বস্তু লৈ উপস্থিত হয়েছো। মই ইতিমধ্যে আপনার লগত বিভিন্ন ধরনের আলোচনা, আর্লি চাইল্ডহুড কেয়ার এন্ড এডুকেশন, এই আপনার কোর্সটোর লগত জড়িত মই বিভিন্ন ধরনের অধ্যায় লৈ পেলাই আপনার লগত আলোচনা করেছো। আজি মই আপনার লগত আলোচনা করবলৈ ইয়াত উপস্থিত হয়েছো ওয়ার্কিং উইথ কমিউনিটি মডিউল ফোর, অর্থাৎ চারি নম্বর অধ্যায়টি, যে সম্প্রদায়ের লগত ক্রিয়াকলাপ। এই অধ্যায়টির আমি ইতিমধ্যে আলোচনা করেছো, প্রথম খণ্ডত ইতিমধ্যে এটা আলোচনা হয়েছে, যত আপনাদের সম্প্রদায়ের ধারণা আর সম্প্রদায়ের সঙ্গে ক্রিয়াকলাপর যে গুরুত্বতা বা শিশুর ক্ষেত্র তার যে গুরুত্বতা সেই সম্পর্কে আপনাদের কিছু কথা আয়ত্ত করবলে সক্ষম হয়েছে সে বলে মই আশা করছো। আর আজি আমি ইয়ার ওয়ার্কিং উইথ কমিউনিটি, সম্প্রদায়ের সঙ্গে ক্রিয়াকলাপ, এই অধ্যায়টির আমি আজি দ্বিতীয় খণ্ডর আলোচনার কারণে মই ইয়াত উপস্থিত হয়েছো। আর আজির দ্বিতীয় খণ্ডর আলোচনাত আপনার লগত মই আলোচনা করা বিষয়টি মই ইয়াত উল্লেখ করেছো, যে আজির আলোচনাত আমি পাম এস্টাবলিশিং র্যাপর্ট উইথ কমিউনিটি, অর্থাৎ সম্প্রদায়ের লগত আমি কিদরে সম্পর্ক স্থাপন করিম, সম্প্রদায়ের মাজত থকা বিভিন্ন লোক সকলের লগত আমি কিদরে এটা সু সম্পর্ক বা যোগাযোগ স্থাপন করি, আমি কিদরে এটা সুশৃঙ্খল জীবন যাপন বা সম্প্রদায়ের কিছুমান রীতি নীতি নিয়ম কানুন সেখিনি আমি রিপ্রেজেন্ট করিম বেলেগ সম্প্রদায়ের আগত। আর সেই কারণে আপনার আগত মই সেটা প্রথমতে আলোচনা করিম, আর তারপরে আমার আলোচনার বিষয়বস্তু হব ইউটিলাইজিং কমিউনিটি রিসোর্সেস, অর্থাৎ সম্প্রদায়ের যে কেতবোর সম্পদ আছে সেই সম্পদ সমূহ আমি কিদরে ব্যবহার উপযোগী করে তুলিম। কারণ সম্পদ সমূহ হয়েছে যে যিকোনো বস্তু উৎপাদনের কিছুমান উৎস। এখন সম্প্রদায় বা এখন সমাজ আমি ভালদরে চলাই লৈ যাবলৈ হলে তার থকা বিভিন্ন ধরনের হিউম্যান রিসোর্স এন্ড নন হিউম্যান রিসোর্স, যে মানব সম্পদ বা কিছুমান বস্তুগত সম্পদ, সেই সম্পদ সমূহের আমি উপযুক্ত ব্যবহার, উপযুক্ত চিনাক্তকরণ করিব লাগিব, তেতিয়াহে এখন সম্প্রদায়, এখন সমাজ আগবাঢ়ি যাব পারিব। সেয়া হোক, আমি আজি আলোচনার বিষয়বস্তু সমূহলৈ আগবাঢ়ো। প্রথমতে আমি আলোচনা করিম যে কিদরে আমি সম্প্রদায়ের লগত আমি এটা ভাল সম্পর্ক স্থাপন করিব পারি, যে সু সম্পর্ক বা যোগাযোগ স্থাপন আমি কিদরে করিম, র্যাপর্ট মানে সংযোগ স্থাপন, যোগাযোগ স্থাপন, সেইটোৱে আমাক কি বুঝায়, যে এটা ক্লোজ হারমোনিয়াস রিলেশনশিপ, অর্থাৎ যে এটা সম্পর্ক বা সমন্বয় কার লগত, সেই সম্পর্ক সমন্বয় কার লগত, সেই সম্পর্কর সমন্বয় হয়েছে আমার উচর পাজরের, আমার সম্প্রদায়ের, আমার স্থানীয় লোক সকলের মাজত এক সু সম্পর্ক, যার যোগেদি আর এই ক্লোজ রিলেশনের যোগেদি আমি কিছু সম্পর্কের যোগেদি আমি কি করিব পারো, যে আমার চারিওকাশর সারাউন্ডিংর পরিবেশটি বুঝিব পারো, তার মানুষখিনির আচার ব্যবহার স্বভাব চরিত্র সেখিনি সম্পর্কে আমি জানিব পারিম, আর সেই মানুষখিনির লগত আমার চারিওখানের মানুষখিনির লগত, যেহেতু মই আগতেও কৈছো যে আমি মানুষ হিসাবে কি হয় যে সমাজপ্রিয় জীব, আমি সামাজিক জীব, মানুষ হয়েছে সামাজিক জীব, মানুষ সামাজিক জীব, আমি সমাজ নোহোৱাকে থাকিব নোৱাৰো, আমি অকলে কোনেও থাকিব নোৱাৰো, আমাক যদি এটা কোনো নথকা দ্বীপত গৈ থৈ দিয়ে বা এটা ঘৰত আবদ্ধ কৰি থয় কোনো, আমি পাগল হৈ যাম, আমি সাইকোলজিক্যাল প্ৰবলেম হব, ডিপ্ৰেশন আহিব, ফ্ৰাষ্ট্ৰেশন, মুঠতে আমি জীয়াই থাকিব নোৱাৰো। ঠিক সেইদৰে আমি ঘৰখনৰ পৰা ওলাই গৈ আমি সম্প্ৰদায় বা সমাজখন পাওঁ, আমি ঘৰৰ দৰজা মুখ পাৰ হৈ আমাৰ আৰম্ভ হয় কমিউনিটি, সোসাইটি, সম্প্ৰদায়, সমাজ, এই শব্দবোৰ। সেই আমি সমাজের লগত আমি কি করব লাগিব, সম্প্রদায়ের মানুষের লগত আমি এটা সু সম্পর্ক স্থাপন করব লাগিব, যাতে সেই মানুষখিনির লগত, সেই মানুষখিনির কারণে আমার লাভ, সিম্পেথি, কেয়ার, এইবোৰ আমার কিছুমান সামাজিক গুণের দরকার,
আমাৰ সমাজত জীয়াই থাকিবলৈ, সম্প্ৰদায়ত জীয়াই থাকিবলৈ কিছুমান সামাজিক দক্ষতা, যেনে লাভ, কেয়াৰ, চিম্পেথি, কোঅপাৰেশ্যন, কম্পিটিশ্যন, সহযোগিতা, প্ৰতিযোগিতা, স্বাস্থ্যকৰ প্ৰতিযোগিতা, বা ভাল মনোভাৱ গঢ়ি উঠা, বা সহায়কাৰী মনোভাৱ আমাৰ ইজনে আনজনৰ প্ৰতি গঢ়ি উঠা, এইসমূহ আমাৰ থাকিব লাগিব। তেতিয়াহে আমি সমাজখনত একতাৰ দোলেৰে বান্ধ খাই থাকিব পাৰিম। আৰু সেই বস্তুখিনি আমি সেই ৰেপৰ্টটো অৰ্থাৎ যোগাযোগ বা সম্পৰ্ক, সু সম্পৰ্ক স্থাপন কৰাত এই বিষয়টো আমি সৰু ল'ৰা ছোৱালীক প্ৰথমৰ পৰাই, সিহঁতক সৰু অৱস্থাৰ পৰাই সিহঁতক জ্ঞান দিব লাগিব। কাৰণ আপোনালোকে চাবচোন, এইটো চাইকলজিকেল বা বায়লজিকেল কিছুমান কেৰেক্টাৰিষ্টিক্স থাকে ল'ৰা ছোৱালীৰ, জন্মগতভাৱে পায়, যে ল'ৰা বা ছোৱালী এটা যেতিয়া সৰু অৱস্থাত থাকে, প্ৰথমতেতো তেওঁলোকে কণাৰ বা হাঁহাৰ বাহিৰে একো ৰেছপঞ্চ আমাক নিদিয়ে। পৰিৱেশৰ প্ৰতি ৰেছপঞ্চ সিহঁতৰ হঁহা বা কণা। তাৰপাছত লাহে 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 যেতিয়া শিশুকালৰ ফালে ল'ৰা বা ছোৱালী এটা আগবাঢ়ে, তেতিয়া আমাৰ কি হয় যে সিহঁতে কিছুমান আপোন পেটীয়া হয়। তেওঁলোকৰ যদি পুতলাটো চুবলৈ যায়, মোৰ পুতলা নিদিওঁ, মোৰ মা নিদিওঁ, মোৰ দেউতা, এনেকুৱা ধৰণৰ হেৰিবোৰ আমি হেৰি কৰোঁ, যে এনজয় কৰোঁ সিহঁতৰ সেইবোৰ কেৰেক্টাৰিষ্টিক্স সেইটো বয়সত, সেইবোৰ জন্মগতভাৱে আমি পাওঁ। আমিও আছিলোঁ, আমাৰ ল'ৰা ছোৱালীও তেনেকুৱা, হয়নে? সেইকাৰণে সেই জন্মগতভাৱে পোৱা যিখিনি আমাৰ সেই আপোন পতীয়া আত্মকেন্দ্ৰিক মনোভাৱ, সেইটো আমি কিহৰলৈ পৰিৱৰ্তিত কৰিব লাগিব। মানুহ হিচাপে, এজন দক্ষশীল সামাজিক মানুহ হিচাপে জীয়াই থাকিবলৈ হলে সেইটো আমি সিহঁতৰ সামাজিক সমাজকেন্দ্ৰিক মনোভাৱলৈ পৰিণত কৰিব লাগিব। আৰু সেই সমাজকেন্দ্ৰিক মনোভাৱ অনাত আমাক সহায় কৰিব আমাৰ চাৰিওফালৰ পৰিৱেশে, আমাৰ চাৰিওফালৰ সম্প্ৰদায়। সেইকাৰণে আমি সিহঁতক সৰুৰ পৰা শিকাব লাগিব যে যি আমাৰ আপোনত্ব মনোভাৱ, পৰোপকাৰী মনোভাৱ, আনক সহায় কৰাৰ মনোভাৱ, আনৰ সুখত সুখী হোৱাৰ যি মনোভাৱ, আনৰ দুখত দুখী হোৱাৰ মনোভাৱ, আনক মানসিকভাৱে যি ছাপোৰ্ট দিয়াৰ মনোভাৱ, সেইবোৰ আমি গঢ়ি তুলিব লাগিব। আৰু সেইকাৰণে আমাক সেই সু সম্পৰ্ক অতিশয় দৰকাৰ হয়। আৰু তাৰ পাছতে যে অতি সু সম্পৰ্ক এটা স্থাপন কৰাটো, এইটো আমাৰ কাৰণে এটা মানে কমপ্লিকেটেড টাস্ক আৰু এটা জটিল সমস্যা হৈ পৰে। কাৰণ তাৰ কাৰণে, সেইকাৰণে মই কেতবোৰ টিপছ এণ্ড ট্ৰিক্স, আমি কেনেকে সেই সু সম্পৰ্ক স্থাপন কৰিব পাৰিম বা ল'ৰা ছোৱালীক শিকাব পাৰিম কমিউনিটি বা সম্প্ৰদায়ৰ লগত এটা সম্পৰ্ক স্থাপন কৰিবলৈ, তাৰ কাৰণে আমাক লাগিব যে ইফেক্টিভ কমিউনিকেশ্যন স্কিল, আমাৰ যোগাযোগৰ বা কথা বতৰা কোৱাৰ যি দক্ষতা, সেই দক্ষতা আমি সৰুৰ পৰাই সিহঁতক যে ভাল হয় তাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। তাৰপাছতে আমাৰ বিভিন্ন ধৰণৰ ফেমিলি মেম্বাৰবোৰ, মানে পৰিয়ালৰ সদস্যসকলৰ মাজত আমাৰ আপোনত্ব ভাৱ, আমাৰ ইমোশ্যনেল ফিলিংবোৰ সিহঁতক সৰুৰ পৰাই দেখুৱাব লাগিব, শিকাব লাগিব। তাৰপাছতে যে কিছুমান ধৰক কমিউনিটিৰ লগত সম্পৰ্ক ৰখা, আজিকালি কিছুমান ৱে আহিছে, নতুন নতুন ভাল ভাল কিছুমান দিশ আহিছে, সেইবোৰ আমি, টেকন'লজি যিহেতু আহিছে, কমিউনিকেশ্যন টেকন'লজি আহিছে, প্ৰযুক্তিবিদ্যা আহিছে, তাৰ সহায়ত আমি আমাৰ ছ'চাইটি কিছুমান ক্ৰিয়েট কৰিব পাৰোঁ, আমাৰ কমিউনিটি কিছুমান ক্ৰিয়েট কৰিব পাৰোঁ। যেনেকে আপোনালোকে ধৰক ফেচবুক, হোৱাটছএপ, এইবোৰতো আমি প্ৰায় 80% 70% মানুহে আমি ইউজ কৰোঁ, হয়নে? তেতিয়া আমি সেই ইউজে কৰোঁ সেই ছ'চিয়েল মিডিয়াবোৰ, তাৰ সু ব্যৱহাৰ আমি এই ক্ষেত্ৰত কৰিব পাৰোঁ। আমি কিছুমান গ্ৰুপ খুলিব পাৰোঁ, আমি কিছুমান কমিউনিটি খুলিব পাৰোঁ, তাৰ যোগেদি আমি যোগাযোগ সম্পৰ্ক স্থাপন কৰিব পাৰোঁ আমাৰ ওচৰ পাজৰ মানুহ বা আমাৰ কমিউনিটিৰ লগত। তাৰপাছতে কিছুমান আমাৰ স্কুল আৰু ফৰ্মেল এডুকেশ্যনৰ যোগেদি আমি শিশুসকলক সেইটো আমি গঢ় লৈ উঠাব পাৰোঁ। তাৰপাছতে কি কৰিব পাৰোঁ যে আমি নিজকে ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ নিজৰ কমিউনিটিৰ, আমাৰ সম্প্ৰদায়ৰ কিছুমান নীতি নীতি কিছুমান আছে, সেইবোৰ আমি মানি চলিব লাগে, যিহেতু আমি সমাজত আছো বা সম্প্ৰদায়ৰ মাজত আছো। সেই ৰীতি নীতিসমূহ আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ বেলেগ সম্প্ৰদায়ৰ আগত বা তাৰপাছতে আৰু আমি কি হ'ব লাগিব যে আমি সম্প্ৰদায়ৰ যদি এজন সু সদস্য হ'ব বিচাৰোঁ, তেতিয়াহ'লে আমি বাধ্য হ'ব লাগিব আৰু আমি বেলেগৰ বিশ্বাস ৰাখিব জানিব লাগিব, আমি অনেষ্ট হ'ব লাগিব, সাধু হ'ব লাগিব। আৰু এই গুণখিনি আমাৰ শিশুসকলৰ, যাতে আমাৰ যি নেক্সট প্ৰজন্ম, আমাৰ পৰৱৰ্তী প্ৰজন্ম তেওঁলোকৰ মাজতো যাতে গঢ়ি উঠে, সেই দিশৰ প্ৰতি আমি মন দিব লাগিব। তাৰপাছতে আমি কি কৰিব লাগিব আৰু সু সম্পৰ্ক স্থাপন কৰিবৰ কাৰণে আৰু আমাৰ এটা দায়িত্ব কি হ'ব, যে আণ্ডাৰষ্টেণ্ডিং,
অর্থাৎ বুজাবুজি, আমি বেলেগৰ লগত বুজাবুজি, বেলেগক বুজিব লাগিব তেতিয়াহে আমাক বেলেগে বুজিব, বেলেগক সন্মান কৰিব লাগিব তেতিয়াহে আমাক বেলেগে সন্মান কৰিব। সেইটো আমাক সৰুৰ পৰাই সেইখিনি আমাক শিক্ষা দিব লাগিব। আপোনালোক শিক্ষক হিচাপে, অংগনবাদী কৰ্মী হিচাপে বা অভিভাৱক হিচাপে আপোনালোকে এই কথাখিনি শিশুৰ ক্ষেত্ৰত যাতে সিহঁতৰ স্বভাৱ চৰিত্ৰ বা সামাজিক গুণ যি সেইখিনি যাতে অতি সহজে বিকাশ হয় তাৰ কাৰণে এই কথাখিনি, এই সূক্ষ্ম সূক্ষ্ম কথা এইবোৰ আমি আমি এইবোৰ ঘৰখনৰ পৰাই সিহঁতক প্ৰথম আৰম্ভণি কৰিব পাৰোঁ। তাৰ পাছতে সিহঁতক ভাল যি স্বভাৱ চৰিত্ৰ গঠন সেইখিনি আমি ঘৰখনৰ পৰাই কৰিব পাৰোঁ। সেইকাৰণে আপোনালোকে এই সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ কথাবোৰত আপোনালোকে সৰুৰ পৰাই গুৰুত্ব দিব লাগিব, আপোনালোকে মন দিব লাগিব। তাৰ পাছতে আনু বা ঘৰ বা এনেকুৱা ওচৰ পাজৰৰ সম্প্ৰদায়ৰ মাজত এনেকুৱা পৰিৱেশ গঢ়ি তুলিব লাগিব যাতে প্ৰত্যেকে নিজৰ কথা কোৱাৰ স্বাধীনতা লাভ কৰে, প্ৰত্যেকে কিছুমান ধনাত্মক মনোভাৱ লৈ আগবাঢ়িব পাৰে, আৰু যিখিনি ঋণাত্মক মনোভাৱ, বেয়া, ঘৃণা, স্বাৰ্থপৰতা এইবোৰ যদি পৰিহাৰ কৰি আমি এখন ভাল সমাজ গঢ়ি তুলিব পাৰে, এই কথাখিনিৰ ওপৰত আমি সমাজৰ সদস্য হিচাপে আমি কি কৰিব লাগিব যে তাৰ ওপৰত গুৰুত্ব দিব লাগিব। আমি সজাগ ব্যক্তি হিচাপে বা সমাজৰ শিক্ষিত মানুহ হিচাপে, আজিকালি কেনেকুৱা হৈছে মানুহবোৰ চেলফিচ হৈ গৈছে, মানুহবোৰে অকল নিজৰটো বুজি পায়, ব্যক্তি কেন্দ্ৰিক, আত্মকেন্দ্ৰিক, মোৰ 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 কৰি থাকে অকল। সেইকাৰণে আমি মোৰ শব্দটো আমাৰ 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 আমি তালৈ পৰিৱৰ্তন কৰিব লাগিব, তেতিয়াহে এখন সুস্থ সমাজ কৰিব। কাৰণ আপোনালোকেই চাওক এটা কথা যে ভাৰতবৰ্ষৰ স্বাধীনতাৰ সময়ত যিমান শিক্ষিতৰ হাৰ আছিল, আজি শিক্ষিতৰ হাৰ তাতকৈ বহুত বেছি, 70%ৰ ওপৰত, কিন্তু তাৰ শিক্ষিতৰ হাৰ বাঢ়ি গৈছে কিন্তু আমাৰ সমাজত যেন কুকৰ্ম কমি গৈছে, নাই কমা। তাৰ কাৰণবোৰ কি? আমাৰ আত্মকেন্দ্ৰিক মনোভাৱ, আমি অকল নিজকে চিনি পাওঁ। সেইকাৰণে আমি সৰুৰ পৰাই সেই বস্তুবোৰ নোহোৱা কৰিবৰ হলে আমি সৰুৰ পৰাই এই সৰু সৰু কথাবিলাক গুৰুত্ব দি আমাৰ ল'ৰা ছোৱালীবোৰ, আমাৰ নৱপ্ৰজন্মক আমি ডাঙৰ দীঘল কৰিব লাগিব, যাতে সিহঁতে এটা সুস্থ মানসিকতা, সুস্থ দেহৰ লগতে এটা সুস্থ মানসিকতা লাভ কৰে। তাৰপাছত আপোনালোকে কেনেকে আপোনাৰ ল'ৰা ছোৱালীক সম্প্ৰদায়ৰ লগত তেওঁ জড়িত কৰাব, যে সিহঁতৰ আপোনাৰ পৰিয়ালৰ লগত প্ৰথমে, তাৰপাছত আপোনাৰ বন্ধুবৰ্গৰ লগত, তাৰপাছত আপোনাৰ ৰিলেশ্যনছ বা নেইবাৰ, ওচৰ চুবুৰীয়াৰ লগত সিহঁতক ডাঙৰ হোৱাৰ, বৃদ্ধি বিকাশ হোৱাৰ সুযোগ দিয়ক। তাৰপাছতে আমাৰ কি হয় যে এই সম্প্ৰদায়ে আমাক কি কৰে যে ছাপোৰ্ট দিয়ে, এই তাৰ কাৰণে আমাৰ কি হয়, আপোন ভাৱ, ছেল্ফ কনফিডেন্স, আত্মনিৰ্ভৰশীল মনোভাৱ এইবোৰ গঢ়ি উঠে। সেইকাৰণে আমি আমাৰ সম্প্ৰদায়ৰ মাজত থাকিলে, আমাৰ নিজৰ মানুহখিনিৰ মাজত থাকিলে, যেতিয়া আমাৰ আপোনত্ব ভাৱ বাঢ়িব, আমাৰ নিজস্ব ভাৱ বাঢ়িব, তেতিয়া আমি কি কৰিম, নিজকে ছেফ ফিল কৰিম, আমি অনুভৱ কৰিম যে মই ইয়াত ছেফ, মোৰ ইয়াত নিৰাপত্তা আছে। যদি আমি আমাৰ ঘৰখনৰ বাহিৰ ওলাই সেই মানুহখিনিকে আমি নামাতো, সেই মানুহখিনিকে আমি চিনি নাপাওঁ, আমাৰ নিৰাপত্তা ক'ত থাকিব? প্ৰত্যেকেই প্ৰত্যেকৰ সুখ দুখ, প্ৰত্যেকৰ প্ৰতি সজাগ হলেহে আমি সেইখন সম্প্ৰদায়ৰ মাজত, সেইখন সমাজত আমি নিরাপত্তাৰ হৈতে জিয়াই থাকিব পাৰি। তাৰপাছত আমাৰ সেন্স অফ শেয়ারিং, কেয়ারিং, এই বস্তুবোৰ আমাৰ কেতিয়া ডেভেলপ হ'ব, ইজনে সিজনৰ কাৰণে কেতিয়া ডেভেলপ হ'ব, যেতিয়া আমি এখন সুস্থ সম্প্ৰদায়ত ডাঙৰ দীঘল হ'ম। আৰু আমি যদি আমি সম্প্ৰদায়ৰ মাজত সংলগ্ন নহওঁ, সম্পৰ্ক নাৰাখো, তেতিয়াহ'লে আমাৰ ল'ৰা ছোৱালীয়ে কি হ'ব, যে তেওঁলোকে অকলশৰীয়াতে সময়ত অকলশৰীয়া অনুভৱ কৰিব, তেওঁলোক মৰম চেনেহৰ পৰা বঞ্চিত হ'ব, তেওঁলোক জীৱনত যে মই ফেইলৰ, মোৰ একো নাই, মই লুজাৰ, এইবোৰ মনোভাৱ সিহঁতৰ গঢ় লৈ উঠিব পাৰে, যাৰ কাৰণে সিহঁতৰ ডিপ্ৰেশ্যন, ফ্ৰাষ্ট্ৰেশ্যন, যিটো আমাৰ আজিকালি মানুহৰ ক্ষেত্ৰত প্ৰায় দেখা যায়, এইবোৰ কিছুমান মনোবৈজ্ঞানিক আমাৰ অসুবিধা, কিছুমান চাইকলজিকেল প্ৰব্লেম কিছুমান হৈছে, কিয়নো আমি আইচলেশ্যন, অকলশৰীয়াকে আমি ডাঙৰ দীঘল হওঁ, অকলশৰীয়াকে আমি থাকিব বিচাৰোঁ, ব্যক্তি কেন্দ্ৰিক হৈ পৰিছো, যাৰ কাৰণে আমাৰ কিছুমান চাইকলজিকেল প্ৰব্লেম, মানসিক কিছুমান ৰোগ আমাৰ হবলৈ ধৰিছে। সেইকাৰণে ইয়াৰ পৰা আমি পৰিত্ৰাণ পাবলৈ হলে আমি এখন সুস্থ সমাজ, আৰু সেই সুস্থ সমাজ গঢ়িবৰ কাৰণে যি আমি ক্ষুদ্ৰ ক্ষুদ্ৰ কথা ইতিমধ্যে আলোচনা কৰিছো, সেই তাৰ ওপৰত অতিকৈ গুৰুত্ব দিয়া উচিত। তাৰপাছত আহিব আমাৰ আন এটা আলোচনাৰ বিষয়ে, যে ইউটিলাইজিং কমিউনিটি ৰিচোৰ্চেছ, অৰ্থাৎ
যি সম্পদ সমূহ। আমি সম্পদ বুলিলে আমি কি বুঝো? সম্পদ বুলিলে হৈছে যিকোনো বস্তু উৎপাদনৰ কিছুমান উৎস। নতুন বস্তু এটা আমি ক্রিয়েট কৰিব গৈ আছো, সৃষ্টি কৰিব গৈ আছো, তাৰ কাৰণে আমাক কিছুমান উৎস লাগিব। সেই উৎস সমূহ এখন সমাজত বা এখন সম্প্ৰদায়ৰ মাজত সেই উৎস সমূহ কি কি আছে সেইটো আমি প্ৰথমতে চিনাক্ত কৰিব লাগিব। সেই উৎস সমূহ আমাৰ ইণ্ডিভিজুৱেল অৰ্থাৎ ব্যক্তিও হ'ব পাৰে, যেনেদৰে আমাৰ শিক্ষিত অভিভাৱকসকল বা অভিভাৱকসকল, তাৰপাছতে আমাৰ কিছুমান ওচৰ চুবুৰীয়া, তাৰপাছত ধৰক আমাৰ সমাজৰ আমাৰ ওচৰে পাজৰে থকা কেতবোৰ গীতিকাৰ বা কেতবোৰ লিখক, কিছুমান আৰ্টিষ্ট, এইবোৰ কিছুমান যিসকল লোক থাকে তেওঁলোকক সম্পদ বুলি গণ্য কৰা হয়, কিয়নো তেওঁলোকে তেওঁলোকৰ প্ৰতিভাৰ দ্বাৰা নিজৰ সম্প্ৰদায় বা নিজৰ সমাজখনক আনৰ আগত চিনাকি কৰাই দিয়ে। তাৰপাছতে কি হয় যে তেওঁলোক অবিহনে আমাৰ সমাজখন আগুৱাই যোৱাত, এজন বিজ্ঞানী অবিহনে, এজন ডক্টৰ অবিহনে, এজন ইঞ্জিনিয়াৰ অবিহনে, এগৰাকী নাৰ্ছ অবিহনে, এজন শিক্ষক অবিহনে, আপুনি কওক এখন সমাজ আগবাঢ়ি যোৱাটো সম্ভৱ নে? কেতিয়াও নহয়। সেই বস্তুখিনি আমাৰ এছেট, সম্পদ, তেওঁলোক আমাৰ সম্পদ, তেওঁলোকক আমি সযতনে ৰাখিব লাগিব। তাৰপাছত ফিজিকেল ৰিচোৰ্চেচ, কিছুমান দৈহিক সম্পদ আছে আমাৰ, যেনেকে ধৰক কিছুমান ঐতিহাসিক বস্তু সম্পদ বা এটা লাইব্ৰেৰী, এখন স্কুল, এখন কলেজ, এখন ইউনিভাৰ্চিটি, এখন হস্পিটেল, এখন ক্লাব, আনকি এখন খেলা ধূলা কৰা পাৰ্ক, এইবোৰো আমাৰ সম্পদৰ ভিতৰত পৰে। সেইবোৰ আমি কেনেকে আমি ৰিক্ৰিয়েশ্যনৰ কাৰণে বা ভাল সৎ ব্যৱহাৰ আমি কৰিব পাৰোঁ সেই বিষয়ে আমি চিন্তা কৰিব লাগিব। তাৰপাছত কিছুমান কমিউনিটি চাৰ্ভিচ চেণ্টাৰ, যে আমাক কিছুমান সম্প্ৰদায়ক কিছুমান চাৰ্ভিচ দিয়া আমাৰ কিছুমান চেণ্টাৰ আছে, যেনে এন জি অ' আমাৰ সম্পদ, তাৰপাছতে বিজনেছ কিছুমান ইনষ্টিটিউচন বা কিছুমান সাংস্কৃতিক অৰ্গেনাইজেশ্যন ইনষ্টিটিউচন, সেইবোৰ আমাৰ কাৰণে কেতবোৰ সম্পদ যিয়ে আমাক যথেষ্ট আমাক আগুৱাই লৈ যোৱাত সহায় কৰে। এখন সম্প্ৰদায় বা এখন সমাজ আগুৱাই লৈ যোৱাত এই সম্পদ সমূহে আমাক সহায় কৰে। তাৰপাছতে আপুনি এই সম্পদ সমূহটো থাকিলেই নহব, সম্পদ আছে মই ব্যৱহাৰ কৰা নাই, আমি কেনেকে আগবাঢ়ি চাম? ধৰক আপোনাৰ এটা লাইব্ৰেৰী আছে এখন স্কুলত বা আপোনাৰ নিজৰ ঘৰতেই হওক, এটা লাইব্ৰেৰী আছে, তাত আপুনি একদম কিতাপ কিনি আছে, কিনি আছে, কিনি আছে, কিতাপ ভৰাই আছে, কিন্তু আপুনি একো পঢ়া নাই, কিবা জানো হেৰি হব, আপুনি কোনখন কিতাপ ভাল কোনখন কিতাপ বেয়া আপুনি আইডেণ্টিফাই কৰিব পৰা নাই, চিনাক্তই কৰিব পৰা নাই, তেতিয়াহলে আপুনি কেনেকে কব আপোনাৰ যে সেইখিনিৰ পৰা আপুনি জ্ঞান পাইছে, আপুনি দক্ষতা পাইছে, আপুনি অভিজ্ঞতা পাইছে, এনেই পৰি আছে? যদি ঠিক সেইদৰে আমাৰ যোনবোৰ ব্যক্তিগত মানে ব্যক্তি কেন্দ্ৰিক বা কিছুমান দৈহিক সম্পদ, হিউমেন এণ্ড নন হিউমেন ৰিচোৰ্চেচ বুলি ইংৰাজীত কয়, সেই সম্পদ সমূহ যদি আমি চিনাক্ত কৰি সেইখিনি যদি আমি আমাৰ কামত লগাব নোৱাৰো তেতিয়াহলে কোনো লাভ নাই। সেইকাৰণে ধৰক কিছুমান মই ইয়াত উদাহৰণ দিছো যে আপুনি যদি আপোনাৰ ওচৰৰ স্থানীয় কোনোবা ধৰক গীতিকাৰ, সংগীতবিদ, এনেকুৱা ধৰণৰ মানুহ আপুনি জানে, আপুনি মাতি আনক, আপুনি আগভাগ লওক, আপুনি যদি শিক্ষক আপোনাৰ স্কুললৈ আনক, তেওঁৰ দ্বাৰা তেওঁৰ যি দক্ষতা, তেওঁ যি অভিজ্ঞতা, তেওঁ যি সংগীতৰ ওপৰত জ্ঞান, সেইখিনি সৰু সৰু ল'ৰা ছোৱালীক দিয়াবলৈ চেষ্টা কৰক, হয়নে? তাৰপাছতে কিছুমান ধৰক সাহিত্যিক আছে, কিছুমান ডক্টৰ আছে, কিছুমান ইঞ্জিনিয়াৰ আছে, কিছুমান বিখ্যাত আপোনালোকৰ স্থানীয়ভাৱে কিছু কেতবোৰ বিখ্যাত মানুহ আছে, তেওঁলোকৰ নিজৰ নিজৰ ফিল্ডত তেওঁলোকৰ জ্ঞান আছে, তেওঁলোকৰ অভিজ্ঞতা আছে, সেইখিনিক আপোনালোকে মাতক সমাজৰ সম্প্ৰদায়ৰ মাজত, মাতক বা স্কুলত হওক বা কলেজত হওক, সিহঁতক মাতক মতাৰ ব্যৱস্থা কৰক, তাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ দক্ষতাৰ বিষয়ে, তেওঁলোকৰ ৰেচপেক্টিভ ফিল্ডত যি তেওঁলোকৰ নলেজ আছে, কোনোবা সাহিত্যিক তেওঁ সাহিত্যৰ ক্ষেত্ৰত, কোনোবা বিজ্ঞানী তেওঁ বিজ্ঞানৰ ক্ষেত্ৰত, কোনোবা ডক্টৰ কোনোবা সেই মেডিচিনৰ ক্ষেত্ৰত যি নলেজ আছে, সেইখিনি ল'ৰা ছোৱালীৰ কামত অহাকে তেওঁলোকে দিব, সেইখিনিৰ পৰা তেওঁ এশজনক নিজৰ জ্ঞানখিনি এশজনক বিলোৱাৰ ফলত আমাৰ সম্প্ৰদায় বা সমাজৰ এশজন লোক লাভাৱান্বিত হব, আপুনি সেইটো ব্যৱস্থা কৰিব পাৰে। কিছুমান স্বাস্থ্যসন্মত আমাৰ নীতি নিয়ম, সেইখিনি সজাগ কৰিবৰ কাৰণে তেনেকুৱা কিছুমান লোকেল, কিছুমান স্থানীয় হস্পিতালত আপুনি লোকেল কেম্প কিছুমান পাতিব পাৰে, তাৰ কাৰণে বিশেষজ্ঞ আনি তেওঁলোকক জ্ঞান দিব পাৰে,
তার পাছতে সৰু সৰু ল'ৰা ছোৱালী আপুনি শিক্ষক হিচাপে বা অভিভাৱক হিচাপে আপোনাৰ ল'ৰা ছোৱালীক যোনবোৰ আমাৰ ঐতিহাসিক জাগা ওচৰে পাজৰে থকা সেইবোৰলৈ নি তেওঁলোকৰ সেই ইতিহাসৰ লগত চিনাকি কৰাই দিব পাৰে, আমাৰ নিজৰ ইতিহাস, লোক সংস্কৃতি, সংস্কৃতি, সভ্যতা তাৰ লগত চিনাকি কৰাই দিব পাৰে, সেইটো অভ্যাস সিহঁতক গঠন কৰাব পাৰে বা সিহঁতক কিছুমান এনেকুৱা ধৰণৰ পৰিৱেশ দিব পাৰে যে আমাৰ সম্প্ৰদায়, আমাৰ সংস্কৃতি, আমাৰ সমাজখনৰ বিষয়ে যাতে সিহঁতে বুজি পায়, সেইখিনি সিহঁতে অনুকৰণ কৰে আৰু সিহঁতে ভালখিনি লৈ বেয়াখিনি আঁতৰাই সিহঁত জীৱনত আগবাঢ়ি যাবলৈ সামাজিক এজন দায়িত্বশীল ব্যক্তি হিচাপে সমাজত যাতে আগবাঢ়ি যাব পাৰে তাৰ ওপৰত তেওঁ সিহঁতক সৰুৰ পৰা জ্ঞান দিব পাৰে। আপুনি শিক্ষক হিচাপেও, আপুনি অভিভাৱক হিচাপেও আপোনাৰ লগতে আপুনি 10 জনক সেই সজাগতা অনাত সহায় কৰিব পাৰে। সেয়ে শিক্ষকসকল, অংগনবাদী কৰ্মীসকল, আজিৰ অধ্যায়ত আমি এইখিনি আলোচনা কৰিলো আৰু পুনৰ আমি আপোনালোকৰ এই কোৰ্চটোৰ, আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন এই কোৰ্চটোৰ ওপৰত আৰু যদি কিবা এনেকুৱা ধৰণৰ অধ্যায় থাকে সেই অধ্যায় লৈ মই আকৌ আপোনালোকৰ আগত আলোচনা কৰিবলৈ আহিম আৰু মই আশা কৰিছো এই আলোচনাৰ সমূহৰ দ্বাৰা আপোনালোক যথেষ্ট উপকৃত হৈছে। নমস্কাৰ।